মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ এই ভিডিঅ'ত শংকৰদেৱ শিশুবিদ্যা নিকেতনৰ ক্লাছ ফাইভৰ ইংৰাজী বিষয়ৰ লেচন নম্বৰ ফ'ৰ চন্দ্ৰায়ন ওৱান এ মিছন টু দ্য মোৰ নামৰ পাঠত থকা প্ৰশ্নোত্তৰখিনি আগবঢ়াম আহাচোন ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথমতে এক নম্বৰত দিয়া আছে এন্সাৰ দ্য ফলয়িং এই নম্বৰত দিয়া আছে হোৱাট ইজ দ্য ডিফাৰেঞ্চ বিটুইন এ চেটেলাইট এণ্ড এ স্পেচ ক্ৰাফ্ট তাৰমানে কৈছে ইয়াত যে এটা উপগ্ৰহ আৰু এখন মহাকাশজানৰ মাজত পাৰ্থক্য কি ইয়াৰ এনচাৰ হ'ব দি ডিফাৰেঞ্চ বিটুইন এ চেটেলাইট এণ্ড এ স্পেচ ক্ৰাফ্ট ইজ এ চেটেলাইট মুভছ ৰাউণ্ড দ্য আৰ্থ বা দ স্পেচ ক্ৰাফ্ট মুভছ ইন টু দ্য স্পেচ এৱে ফ্ৰম দ্য আৰ্থ মানে এটা উপগ্ৰহ আৰু এখন মহাকাশজানৰ মাজত পাৰ্থক্য হৈছে যে এটা উপগ্ৰহ পৃথিৱীৰ চাৰিওফালে ঘূৰে কিন্তু এখন মহাকাশ যান পৃথিৱীৰ পৰা দূৰত মহাকাশত ঘূৰে ঠিক আছে নেক্সট নম্বৰ বিজ চোৱা হাউ মেনী মিছনছ টু দ্য মু হেভ বিন কেৰিড আউট ছ'ফাৰ ইয়াৰ এন্সাৰ হ'ব দেয়াৰ হেভ বিন কেৰিড ছিক্সটি এইট মিছনছ টু দ্য মু চ'ফাৰ নেক্সট নম্বৰ চিট কৈছে হয়াৰ ইজ শ্ৰী হৰিকা ইয়াৰ এনচাৰ হ'ব শ্ৰী হৰিকোটা ইজ এন আইলেণ্ড ইন দ্য ইষ্ট কোষ্ট অফ অন্ধ্ৰপ্ৰদেশ শ্ৰী হৰিকোটা ইজ এবাউট হাণ্ড্ৰেড কিলোমিটাৰ ফ্ৰম চেন্নাই এণ্ড ইট লাইজ ইন দ্য বে অফ বেংগল তাৰপিছত ডি নম্বৰত কৈছে হাউ মেনী ইণ্ডিয়ান চাইণ্টিফিক ইনষ্ট্ৰুমেণ্টছ ৱাই আৰয়াৰ ইন দ্য চন্দ্ৰায়ন ওৱান ইয়াৰ এনচাৰ হ'ব দেয়ার ওয়ার ফাইভ ইন্ডিয়ান সাইন্টিফিক ইনস্ট্রুমেন্টস ইন দ্য চন্দ্রায়ন ওয়ান ই নাম্বার হু ওয়াজ দ্য ফার্স্ট ম্যান টু ওয়াক দ্য মুন ইয়ার অ্যান্সার হব নেইল আর্ম স্ট্রং ওয়াজ দ্য ফার্স্ট ম্যান টু ওয়াক দ্য মুন তারপর এফ নাম্বার হুইজ ইনস্ট্রুমেন্ট ড্রপ দ্য ন্যাশনাল ফ্লাগ অন দ্য মুন ইয়ার অ্যান্সার হব দি ইন্সট্রুমেন্ট এম আই পি এ মিপা ড্রপ দ্য ন্যাশনাল ফ্লগ অন দ্য মুন জি নাম্বার হাই টোয়েন্টি সেকেন্ড অক্টোবর টু থাউজেন্ড এইট ইজ রেট লেটার ডে ফর ইন্ডিয়ান ইয়ার অ্যান্সার হব টোয়েন্টি সেকেন্ড অক্টোবর টু থাউজেন্ড এইট ইজ দ্য রেট লেটার ডে ফর ইন্ডিয়ান বিকজ দ্যাট ডে শ্রী হরিকোটা ওয়াজ বিজি উইথ এক্টিভিটিছ পিপল অফ ইণ্ডিয়া অ আৰ এঞ্জিঅছ টু হিয়াৰ এবাউট দ্য চাকচেছ অফ চন্দ্ৰায়ন ওৱান নেক্সট নাম্বাৰ এইচ হোৱাই আৰ উই প্ৰাউড অফ ইছৰো ইয়াৰ এনচাৰ হৈছে উই আৰ প্ৰাউড অফ ইছৰো বিকজ উইথ দ্য জাৰ্নি অফ চন্দ্ৰায়ন ওৱান ইছৰো হেজ বিকাম দ্য ৱৰ্ল্ড ছিক্স অৰ্গানাইজেশ্যন চেণ্ডিং এ স্পেচক্ৰাফ্ট টু দ্য মোন আঢ়ি নম্বৰ প্ৰশ্ন হুইচ ইজ দ্য অ'নলি ছেটেলাইট অৱ দ্য আৰ্থ ইয়াৰ এন্সাৰ হ'ব দ্য মু ইজ দ্য অ'নলি ছেটেলাইট অৱ দ্য আৰ্থ যে নাম্বাৰ ইজ দেয়াৰ ৱাটাৰ ইন দ্য মোন ইয়াৰ এন্সাৰ হ'ব য়েছ দেয়াৰ ইজ ৱাটাৰ ইন দ্য মু তাৰপিছত দুই নম্বৰত খালী ঠাই পূৰ কৰিব কৈছে মই অকল উত্তৰবোৰ কৈ যাম ঠিক আছে এ নম্বর হব ওয়ান্স বি নম্বর হব সাইন্টিস্ট সি নম্বর হব নাইনটিন সিক্সটি নাইন ডি নম্বর হব সিক্স ই নম্বর হব প্যারাডাইস এফ নম্বর হব স্পেসপোর্ট জি নম্বর হব বে অফ বেঙ্গল এইচ নম্বর হব এস এল ভি থ্রি আই নম্বর হব চন্দ্রায়ন ওয়ান আৰু জে নম্বৰত হ'ব ইনফৰমেশ্যনছ ঠিক আছে তাৰপিছত তিনি নম্বৰত ট্ৰু আৰু ফলচ লিখিব কৈছে ইয়াৰ এ নম্বৰটো হৈছে দেৰ ইজ ন' ৱাটাৰ ইন দ্য মুন এইটো ফলচ হ'ব বি নম্বৰ চন্দ্ৰায়ন ওৱান ৱাজ দ্য মিছন টু দ্য মুন এইটো ট্ৰু হ'ব চি নম্বৰত দিয়া আছে চন্দ্ৰায়ন ওৱান ৱাজ এ ফেইলৰ এইটো ফলচ হ'ব ডি নম্বৰত দি আছে দি মুন ইজ এ মুভিং বডি ইন দ্য স্কাই এইটো ট্ৰু হ'ব তাৰপিছত ই নম্বৰত দি আছে দি চাইণ্টিষ্ট অফ ইছৰো অ ছাকচেছফুল এইটো ট্ৰু হ'ব নেক্সট এফ নম্বৰত দি আছে ইট ইজ নট চিয়'ৰ ৱেডাৰ দেৰ ইজ ৱাটাৰ অন দ্য মু এইটো ফলচ হ'ব মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ' ইমানখিনিয়ে ভিডিও যদি ভাল পাইছা এটা লাইক করে তোমালোকৰ বন্ধু বান্ধব সুযোগ শেয়ার করবা আর যদি এতালে চেনল্ক্রাইব করা চ্যানেলটা সাবস্ক্রাইব করে কাকত টাকা বিলগা দ